antarashtriya prekhapotot eta gurutwopurno khobor bharatborshor antarashtriya prekhapotot prabhab purbotkoi briddhi paise eibar boithokot milito huar dikhe agbharise bharator pradhanmantri narendra modi aru sinor rashtrapati xi jinping jinping aru modir এখন বৈঠক অনুষ্ঠিত হওয়ার পূর্ণ সম্ভাবনা আছে কোত সেই বৈঠকখন অনুষ্ঠিত হব রাশিয়াত বৈঠকখন অনুষ্ঠিত হব কিছু সময় পূর্বে মূল সতীর্থ গীতাশ্রীয়ে এটা বিশ্লেষণ আগবঢ়াইছিল নরেন্দ্র মোদীর রাশিয়া ভ্রমণৰ বিশ্লেষণ বিগত সময়ত নরেন্দ্র মোদী রাশিয়া ভ্রমণ কৰিছিল এককভাৱে ভ্রমণ কৰিছিল আৰু বাইলেটৰেল আলোচনাত ভ্লাডিমিৰ পুতিনৰ সৈতে মিলিত হৈছিল আৰু তেওঁ পুতিনক ৰিকুৱেষ্ট কৰিছিল পুতিনক আহ্বান জনাইছিল যাতে যুদ্ধখন ইউক্রেনৰ সৈতে ৰাছিয়াৰ যি যুদ্ধ চলি আছে আজি দুই বছৰ ধৰি সেই যুদ্ধখনৰ অৱসান ঘটোৱাত তেওঁ যাতে কণ্ট্ৰিবিউট কৰে অৱদান আগবঢ়ায় যি কি নহওক এইবাৰ কিন্তু ব্ৰিক্স সামিটত ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকী ৰাছিয়ালৈ যাব বেছি দিন নাই অক্টোবৰৰ 22-23 তাৰিখে দুদিনীয়া ভ্ৰমণসূচীৰে নৰেন্দ্ৰ মোদী ৰাছিয়ালৈ যাব ব্ৰিক্সৰ শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিবলৈ আৰু ব্ৰিক্স যিটো গোট সেই গোটটোৰ সদস্য ৰাষ্ট্ৰ হৈছে ব্ৰিক্স বি মানে ব্ৰাজিল আৰ মানে ৰাছিয়া আই মানে ইণ্ডিয়া চি মানে চাইনা আৰু এছ মানে ছাউথ আফ্ৰিকা গতিকে এইকেইখন দেশ মূলত ব্ৰিক্সৰ সদস্য ৰাষ্ট্ৰ আৰু ব্ৰিক্সৰ এইবাৰ শীৰ্ষ সন্মিলনখন অনুষ্ঠিত কৰিছে ৰাছিয়াৰ কাজান নামৰ সেই চহৰখনত এই শীৰ্ষ সন্মিলনখন অনুষ্ঠিত হ'ব ইতিমধ্যে ভাৰতৰ বিদেশ মন্ত্ৰী মন্ত্ৰণালয়ে সদৰি কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণৰ কথা আৰু সমান্তৰালকৈ মাও নামৰ যিগৰাকী চাইনাৰ বিদেশ মন্ত্ৰণালয়ৰ প্ৰতিনিধি তেওঁ ইতিমধ্যে সদৰি কৰিছে চাইনাৰ মুৰব্বী জিনপিঙো এই বৈঠকখনত উপস্থিত থাকিব আৰু পূৰ্ণ সম্ভাৱনা আছে সূত্ৰৰ খবৰ পোৱা মতে আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱা বাতৰি মতে পূৰ্ণ সম্ভাৱনা আছে এই দুয়োগৰাকী ৰাষ্ট্ৰনেতাৰ ব্ৰিক্স সামিটৰ ছাইডলাইনত আলোচনাত মিলিত হোৱাৰ আৰু দুইখন দেশ এপাৰেণ্টলি আপাতদৃষ্টিত শত্ৰু ৰাষ্ট্ৰ বিগত সময়ত দুইখন দেশৰ মাজত ফুল ফ্লেজড এখন যুদ্ধ হৈছিল পূৰ্ণ পৰ্যায়ৰ সমুখ সমৰত দুইখন দেশ লিপ্ত হৈছিল সেয়া 62 চনৰ কথা 62 চনৰ সেই যুদ্ধই আৰু কেইদিনমানৰ পিছত 62 বছৰত অতিক্ৰম কৰিব আৰু কেইদিনমানৰ পিছত চাৰি পাঁচ দিনৰ পিছত অক্টোবৰৰ যদি মই ভুল কৰা নাই 22-23 তাৰিখে 62 বছৰত অতিক্ৰম কৰিব গতিকে বৈৰী দেশ চীন আৰু সেই দেশখনৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে বৈঠকত নৰেন্দ্ৰ মোদীয়ে মিলিত হোৱাটোৱে সমগ্ৰ বিশ্বত এক বাৰ্তা প্ৰেৰণ কৰিব কিয় বাৰ্তা প্ৰেৰণ কৰিব কাৰণ দুইখন দেশ শত্ৰু ৰাষ্ট্ৰ 2020 চনৰ পৰা দুইখন দেশৰ মাজত সীমা বিবাদ চলি আছে যদিও এই সীমা বিবাদ ইয়াৰ পূৰ্বৰে পৰা চলি আছিল দুইখন দেশৰ মাজৰ যি আন্তঃৰাষ্ট্ৰীয় সীমা সেই সীমাক আন্তঃৰাষ্ট্ৰীয় সীমা বুলি গণ্য দুইখন দেশেই নকৰে বৰঞ্চ লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা হয় যেনেকৈ যিধৰণে ভাৰত আৰু পাকিস্তানৰ মাজৰ বিশেষকৈ জম্মু কাশ্মীৰ প্ৰান্তৰ সীমান্তক আন্তঃৰাষ্ট্ৰীয় সীমান্তক লাইন অফ কণ্ট্ৰল LOC বুলি কোৱা হয় চীন আৰু ভাৰতৰ সীমান্তক লাইন অফ পূৰ্বতে আছিল মেকমোহন লাইন তাৰপিছত লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা হয় যি কি নহওক 2020 চনৰ চামাৰত 2020 চনৰ জুন মাহত দুইখন দেশৰ সেনাবাহিনীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিলে লাডাখৰ গালৱান ভেলীত সীমান্তৰ বিভিন্ন স্থান ভাৰতবৰ্ষৰ যিসমূহ স্থানত অনাধিকৃতভাৱে চীনা সেনা প্ৰৱেশ কৰিছিল সেই চীনা সেনাবাহিনীৰ সদস্যক প্ৰতিহত কৰিবলৈ বীৰদৰ্পে যেতিয়া ভাৰতীয় সেনা আগবাঢ়ি গৈছিল তেতিয়া সমুখ সমৰত বা মুকলিকৈ সংঘাতত লিপ্ত হৈছিল চীনা সেনা আৰু ভাৰতীয় সেনা আৰু সেই সংঘাতত 20 গৰাকী ভাৰতীয় সেনাৰ মৃত্যু হৈছিল শ্বহীদ হৈছিল তেওঁলোক আৰু কিন্তু চীন দেশে তেওঁলোকৰ সেনা জোৱানৰ বিষয়া বা মৃত্যুৰ বা জোৱানৰ মৃত্যুৰ সংখ্যা এতিয়ালৈকে সদৰি নকৰিলে যি কি নহওক গালৱানৰ সেই যি সমুখ সমৰ বা সেই যি সংঘৰ্ষ সীমান্তৰ সেই ভাৰত সেই অঞ্চলসমূহক লৈ যি সংঘৰ্ষ সেই সংঘৰ্ষই 4 বছৰ অতিক্ৰম কৰিলে বিভিন্ন পৰ্যায়ত কূটনৈতিক পৰ্যায়ত বা বিভিন্ন পৰ্যায়ত মিলিটেৰী পৰ্যায়ত বিভিন্ন বৈঠক আলোচনা হৈছে কিন্তু এই সীমা বিবাদৰ অন্ত পৰা নাই আৰু সময়ে সময়ে মন কৰিব চাইনাই কি কৰে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ মূলতঃ অৰুণাচল প্ৰদেশৰ বিভিন্ন অঞ্চলক তেওঁলোকে নেমিং কৰে
নাম দিয়ে নিজৰ ভাষাত মেণ্ডাৰিন ভাষাত নামাকৰণ কৰে আৰু চাইনাই এটা পলিসি মেইনটেইন কৰি আছে হেইটো হৈছে অৰুণাচল তেওঁলোকৰ অংগ কিন্তু ভাৰতবৰ্ষ ইতিমধ্যে বিভিন্ন আন্তৰাষ্ট্ৰীয় মঞ্চত স্পষ্ট কৰি দিছে অৰুণাচল ভাৰতবৰ্ষৰ অবিচ্ছেদ্য অংগ আছিল আৰু হৈ থাকিব যি কি নহওক তেনে প্ৰেক্ষাপটত দুইখন দেশৰ ৰাষ্ট্ৰপ্ৰধান মিলিত হোৱাটো এক ডাঙৰ খবৰ গ্লোবেল চাউথৰ কাৰণে এক আশাৰ বতৰা তাৰ সমান্তৰালকৈ সমগ্ৰ বিশ্বৰ কাৰণে ই এক ডাঙৰ খবৰ এক বাৰ্তা প্ৰেৰণ কৰিব ব্ৰিক্স প্ৰথমতে ব্ৰিক্সৰ বিষয়টো যদি সৰুকৈ বিশ্লেষণ কৰোঁ বা দুই এটা তথ্য আপোনালোকক জনাব বিচাৰিছোঁ যিসকলে প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কাৰণে এই বিশ্লেষণ উপযোগী বা এই বিশ্লেষণ তেওঁলোকৰ কামত আহিব পাৰে ব্ৰিক্সৰ মই মূল দেশকেইখনৰ নাম ক'লোৱেই এব্ৰিভিয়েশ্যনৰ সহায়ত 2006 চনত যেতিয়া ইউনাইটেড নেশ্যনছত সাধাৰণ পৰিষদৰ সভা অনুষ্ঠিত হৈছিল জেনেৰেল এছেম্বলি অনুষ্ঠিত হৈছিল 2006 চনত নিউয়ৰ্কত সেই স্থানতে সেই মিটিঙৰ সুবিধা লৈ ৰাষ্ট্ৰ এইকেইখন ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধানে ব্ৰিক্সৰ জন্ম দিছিলে সেই সময়ত ব্ৰিক বুলি কোৱা হৈছিল শেষৰ এ এছটো নাছিলে 2010 চনত ছাউথ আফ্ৰিকাৰ অন্তৰ্ভুক্তিৰে ব্ৰিক হৈ পৰিছিল ব্ৰিক্স আৰু বহুকেইখন ৰাষ্ট্ৰক সদস্য ৰাষ্ট্ৰ হিচাপে অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা চলাই থকা হৈছে ইতিমধ্যে ইজিপ্ত সদস্য ৰাষ্ট্ৰ হৈছে ইথিঅপিয়া সদস্য ৰাষ্ট্ৰ হৈছে ইৰাণ UAE আৰু চৌদি আৰৱীয় সদস্য ৰাষ্ট্ৰ গতিকে ব্ৰিক্স মূলত ডাঙৰ হৈ পৰিছে আৰু ব্ৰিক্স সদস্য ৰাষ্ট্ৰসমূহৰ জনসংখ্যা যদি কেলকুলেট কৰা যায় তেতিয়া 350 কোটিমান হয় সমগ্ৰ বিশ্বৰ 28% লোক এই ব্ৰিক্সৰ সদস্য ৰাষ্ট্ৰকেইখনত সোমাই আছে স্বাভাৱিকতে থাকিবই য'ত ভাৰত আৰু চীন সোমাই আছে বিশ্বৰ আনুষ্ঠানিকভাৱে সৰ্বাধিক জনসংখ্যা দেখা দেশ চীন আৰু দ্বিতীয় সৰ্বাধিক জনসংখ্যাৰ দেশ হৈছে ভাৰত য'ত চীনত প্ৰায় 150 কোটি মানুহ আছে ভাৰতবৰ্ষত 150 কোটি মানুহ আছে চীন আৰু ভাৰতবৰ্ষ মিলালেই 300 কোটি হয় বাকী থাকিল 50 কোটি সেই 50 কোটি ছাউথ আফ্ৰিকা ইজিপ্ত UAE ছাউদি আৰৱে ৰাছিয়া ব্ৰাজিল ইত্যাদি গতিকে 350 কোটি জনসংখ্যাৰ এইটো হৈছে এটা আন্তঃৰাষ্ট্ৰীয় গোট যিটো গোটত এইসমূহ ৰাষ্ট্ৰ সোমাই আছে যি কি নহওক সমগ্ৰ বিশ্বৰ অৰ্থনীতিৰ 28% এই দেশকেইখনৰ পৰা আহে গতিকে গুৰুত্বপূৰ্ণ এই দেশকেইখন আৰু সমান্তৰালকৈ গুৰুত্বপূৰ্ণ এই গোটটো এই ব্ৰিক্স নামৰ এই গোটটো কাৰণে এই গোটটোত সোমাই আছে ভাৰত আৰু চীন আৰু এইবাৰৰ শিখৰ সন্মিলনখনত প্ৰতি দুবছৰৰ মূৰে মূৰে যিখন সন্মিলন অনুষ্ঠিত হয় এই শিখৰ সন্মিলনখনত এইবাৰৰ যি অংশগ্ৰহণ ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু চীনৰ ৰাষ্ট্ৰপতি সেই অংশগ্ৰহণে শিৰোনাম দখল কৰিছে কাৰণ তেওঁলোকে এইবাৰ মুখামুখিকৈ এক আলোচনাত মিলিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই আলোচনাৰ আউটকাম কি হ'ব 1962 চনত কিন্তু আমি এখন যুদ্ধ কৰি থৈছোঁ যুদ্ধ বুলি ক'লে ভুল হ'ব চীনে ভাৰতত অনাধিকৃতভাৱে প্ৰৱেশ কৰিছিল টাৱাং হৈ লাডাখ হৈ আৰু প্ৰৱেশ কৰি ভাৰতক আক্ৰমণ কৰিছিলে তেওঁলোকে চেষ্টা কৰিছিলে অৰুণাচল দখল কৰাৰ সেই যুদ্ধখনত ভাৰতবৰ্ষ পৰাজিত হৈছিল চীনা সৈন্য যদি আমি অৰুণাচলৰ কথা কওঁ চীনা সৈন্য টাৱাঙেদি প্ৰৱেশ কৰি বা সেই অৰুণাচল সীমান্তইদি প্ৰৱেশ কৰি একেবাৰে বোমদিলা পাইছিলহি আৰু 1-2 ঘণ্টাৰ ভিতৰত তেওঁলোক তেজপুৰ পালে হয় কিন্তু বোমদিলাৰ পৰা তেওঁলোক ঘূৰি গ'ল বা লাডাখৰ যি সীমান্তইদি তেওঁলোকে প্ৰৱেশ কৰিছিলে তাৰ পৰা তেওঁলোক ঘূৰি গ'ল কিন্তু ভাৰতবৰ্ষৰ যিসমূহ স্থানত তেওঁলোকে প্ৰৱেশ কৰিছিল সেইসমূহ স্থান তেওঁলোকে এৰি ঘূৰি গ'ল কিয় ঘূৰি গ'ল তাৰ আনুষ্ঠানিক কাৰণ কিন্তু চীনে এতিয়ালৈকে ঘোষণা কৰা নাই কিবা বাৰ্তাও প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিব পাৰে বা সেই সময়ত নেহৰুৱে ততাতৈয়াকৈ নিক্সনক সৈতে সংযোগ স্থাপন কৰিছিল মাৰ্কিন ৰাষ্ট্ৰপতি আৰু নিক্সনে এয়াৰফৰ্চৰ বিমানো ভাৰতলৈ প্ৰেৰণ কৰিছিল গতিকে নিক্সনৰ এয়াৰফৰ্চৰ বিমান ভাৰতলৈ প্ৰেৰণ কৰাৰ যি পদক্ষেপ এই পদক্ষেপত ভীতিগ্ৰস্ত হৈ চাইনাৰ সেনাবাহিনী ভাৰতবৰ্ষৰ যিসমূহ অঞ্চল অধিকৃত কৰিছিল সেইসমূহ অঞ্চল এৰি থৈ গুচি গ'ল বুলি বিভিন্নজনে ক'ব খোজে আৰু কেইদিনমানৰ পিছত মই যিহেতু ক'লোৱেই 62 বছৰ অতিক্ৰম কৰিব 1962 আৰু এতিয়া 2024 কেইদিনমানৰ পিছতে তেতিয়া আমি সেই যুদ্ধখনৰ বিস্তৃত বিশ্লেষণ আগবঢ়াম কিন্তু যুদ্ধই 62 বছৰ অতিক্ৰম কৰাৰ সময়তে ভাৰত আৰু চীনৰ যুদ্ধই 62 বছৰ অতিক্ৰম কৰাৰ সময়তে বা অতিক্ৰম কৰাৰ দিনটোতে ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু চীনৰ ৰাষ্ট্ৰপতিৰ যি এখন প্ৰস্তাৱিত বৈঠক এই বৈঠকখনে কিন্তু যথেষ্ট গুৰুত্ব বহন কৰিব মন কৰিব কি কাকতলীয়া এক সংযোগ ভাৰত আৰু চীনৰ যুদ্ধই 62 বছৰ অতিক্ৰম কৰিব আৰু সেই দিনটোতে ভাৰত আৰু
ভাৰতৰ ৰাষ্ট্ৰপ্ৰধান আৰু চীনৰ ৰাষ্ট্ৰপ্ৰধানে ৰাছিয়াত বৈঠকত মিলিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বা তেনেধৰণৰ এখন বৈঠকৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে বৈঠকৰ পৰা কি সমাধান সূত্ৰ ওলায় দুইখন দেশৰ মাজত যি সীমা বিবাদ সেই সীমা বিবাদৰ নিষ্পত্তি কৰিবলৈ দুইখন দেশ কেনেদৰে আগবঢ়াই সেয়া লক্ষণীয় হ'ব ভাৰত আৰু চীনৰ মাজত যদিও শত্ৰুতাৰ সম্পৰ্ক কিন্তু ভাৰত আৰু চীনৰ মাজত যি ট্ৰেড সেই ট্ৰেড সুন্দৰকৈ চলি আছে ভাৰতবৰ্ষত আমি সকলোৱে চীনা সামগ্ৰী ব্যৱহাৰ কৰি আছিলোঁ আৰু এতিয়াও কৰি আছোঁ ট্ৰেড ভলিউম বহুত বেছি ডাঙৰ এক ট্ৰেড ভলিউম বিয়াগুম এক ট্ৰেড ট্ৰেড ভলিউম গতিকে যদিও মেন টু মেন কণ্টেক্ট নাই পিপুল টু পিপুল কানেকশ্যন নাই ভাৰতবৰ্ষৰ লোক সততে চীন দেশলৈ নাযায় অৰুণাচলৰ লোকসকলক ষ্টেপুল ভিজা চীনে প্ৰদান কৰে সেই ধৰণৰ সংঘাতবোৰ হৈ থাকে কূটনৈতিক সংঘাতবোৰ ভাৰতবৰ্ষ আৰু চীনৰ মাজত মেন টু পিপুল টু পিপুল যি কানেক্ট সেই কানেক্টটো এষ্টাব্লিছ হ'ব হোৱা নাই কিন্তু পিপুল টু পিপুল কানেক্ট নাথাকিলেও বা কূটনৈতিকভাৱে সংঘাত হ'লেও বা সেনাবাহিনীও সংঘাতত লিপ্ত হ'লেও কিন্তু ট্ৰেডত বাণিজ্য দুইখন দেশৰ মাজৰ যি বাণিজ্যৰ বাণিজ্যিক যি সম্বন্ধ সেই সম্বন্ধত কিন্তু কোনো ধৰণৰ বাধাৰ সৃষ্টি হোৱা নাই পাকিস্তানৰ বেলিকে আকৌ কণ্ডিশ্যনটো কিছু পৃথক যি পৰিৱেশ সেই পৰিৱেশ কিছু পৃথক পাকিস্তানৰ সৈতে ভাৰতবৰ্ষই যি বাণিজ্যিক সম্বন্ধ সেই সম্বন্ধ ছেদ কৰিছে পাকিস্তানৰ সৈতে কোনো ধৰণৰ বাণিজ্যিক সম্বন্ধ নাই বা ভাৰতবৰ্ষই পাকিস্তানলৈ ভাৰতীয় ক্ৰিকেট টীমো পঠিয়া অনাগত যি চেম্পিয়নছ ট্ৰফী পাকিস্তানত অনুষ্ঠিত হ'ব সেই চেম্পিয়নছ ট্ৰফীলৈ ভাৰতবৰ্ষই পাকিস্তানলৈ ভাৰতীয় টীম পঠিওৱাৰ ক্ষেত্ৰত সন্দিহান প্ৰকাশ কৰিছে কিন্তু চীনৰ ক্ষেত্ৰত তেনেধৰণৰ পৰিস্থিতি আমি দেখিবলৈ নাপাওঁ চীনত যদি ইণ্টাৰনেশ্যনেল কিবা ইভেণ্ট অৰ্গেনাইজ হয় অনুষ্ঠিত হয় আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াৰ অনুষ্ঠান এছিয়ান গেমছেই হওক বা আন আন কিবা যদি তেনেধৰণৰ অনুষ্ঠান অনুষ্ঠিত হয় ক্ৰীড়াৰ সৈতে জড়িত ভাৰতবৰ্ষৰ টীম কিন্তু চাইনালৈ যায় গতিকে চাইনালৈ ভাৰতবৰ্ষৰ লোক বিভিন্ন কাৰণত যদিও যায় কিন্তু চীনত কৰ্মৰত হৈ থকা ভাৰতীয় সাংবাদিকসকলক ইতিমধ্যে চীনে ভাৰতলৈ প্ৰেৰণ কৰিছে আৰু ভাৰতত কৰ্মৰত হৈ থকা চীনৰ সাংবাদিকসকলক ভাৰতে চীনলৈ পঠিয়াই দিছে গতিকে তেনেধৰণৰ সংঘাত যদিও হৈ আছে ট্ৰেডিঙত বাণিজ্যিক সম্বন্ধত কিন্তু এই ধৰণৰ সংঘাতসমূহে কোনো ধৰণৰ প্ৰভাৱ বিস্তাৰ কৰা নাই প্ৰিয় দৰ্শক চীন ভাৰতৰ এই যি বৈঠক দুয়োখন দেশৰ ৰাষ্ট্ৰপ্ৰধানৰ এই বৈঠকৰ কি ফলাফল বৈঠকৰ কি আউটকাম ওলায় সেয়া লক্ষণীয় হ'ব সীমা বিবাদ সমাধানৰ দিশে গতি কৰে নে বা আন আৰু এক পৰ্যায়লৈ কূটনৈতিক আৰু কূটনৈতিক আলোচনাৰ অৱকাশ থাকে সেয়া সময়ত গম পোৱা যাব কিন্তু সংযোগটো হৈছে 62 চনৰ যুদ্ধই 62 বছৰ অতিক্ৰম কৰাৰ সময়তে চীন আৰু ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানৰ এই বৈঠক প্ৰদৰ্শকে বিশ্লেষণ কেনে পালে জনাব লগতে মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব প্ৰত্যুত্তৰ দিব পাৰিব চীন আৰু ভাৰতৰ এই সংঘাতৰ সন্দৰ্ভত যি সংঘাত মাজে মাজে লাগি থাকে এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি তাহানিতে যেতিয়া অসমত চাহৰ উৎপাদনৰ কথা চাহ বাগিচাসমূহ মুকলি কৰিছিল ব্ৰিটিছৰ পৃষ্ঠপোষকতাত ব্ৰিটিছে প্ৰত্যক্ষভাৱে হস্তক্ষেপ কৰি অসমত চাহ বাগিচা মুকলি কৰিছিল তেতিয়া চাহ বাগিচাত কাম কৰিবলৈ ব্ৰিটিছে চীনৰ পৰা বনুৱা আনিছিল শ্ৰমিক আনিছিল আৰু তাৰে কিছু শ্ৰমিক নিগাজিকৈ অসমত থাকিবলৈ লৈছিল আৰু তেওঁলোক এতিয়া হাড়ে হিমজুৱে অসমীয়া 62 চনৰ যুদ্ধত কিন্তু তেনে বহু চীনা চাহ বাগিচাত কাম কৰা চীনা লোকক চীনলৈ প্ৰত্যাৰ্পণ কৰা হ'ল চীনলৈ ঘূৰাই পঠিয়াই দিয়া হ'ল কাৰণ তেওঁলোকৰ বহুতৰ হাতত যিসকলৰ হাতত তেতিয়ালৈকে 62 চনলৈকে চীনা পাছপৰ্ট আছিলে চাইনাৰ পাছপৰ্ট আছিলে সেইসকল লোকক এখন ট্ৰেইনত উঠাই প্ৰথমতে ৰাজস্থানলৈ লৈ যোৱা হ'ল ৰাজস্থানৰ কেম্পত বহুদিন ৰখা হৈছিল তাৰপিছত ৰাজস্থানৰ পৰা ট্ৰেইনেৰে তেওঁলোকক চেন্নাইলৈ লৈ যোৱা হৈছিল তেতিয়াৰ মাদ্ৰাজৰ পৰা তেওঁলোকক জাহাজেৰে চীন দেশলৈ প্ৰেৰণ কৰা হৈছিল সেইসকল লোকক চীনতো গ্ৰহণ কৰা হোৱা নাছিলে ভাৰতবৰ্ষত তেওঁলোকক চীনৰ স্পাইছ বুলি সন্দেহ কৰা হৈছিল চীনৰ চোৰাংচোৱা বুলি সন্দেহ কৰা হৈছিল আৰু চীনত যি তেওঁলোক যেতিয়া প্ৰৱেশ কৰিলে চীনত তেওঁলোকক ভাৰতৰ চোৰাংচোৱা বুলি সন্দেহ কৰা হৈছিল গতিকে তেওঁলোকে যন্ত্ৰণাৰ মাজেৰে দিন পাৰ কৰিছিল গতিকে কিন্তু চীন আৰু ভাৰতৰ যি সম্বন্ধ যি চিভিলাইজেশ্যন যি সভ্যতা সেয়া হৈছে জীৱন্ত সভ্যতা বহু হাজাৰ পুৰণি সভ্যতা এসময়ত কিন্তু দুইখন দেশ দুই সভ্যতাৰ মাজত এক সম্বন্ধ আছিলে এক সমন্বয় আছিলে যি সমন্বয় আজিৰ তাৰিখত নাই যদি আমি ট্ৰেড এণ্ড কমাৰ্চক বাদ দিওঁ গতিকে তেনেধৰণৰ এক সমন্বয় আৰু সম্বন্ধৰ প্ৰয়োজন আছেনে নাই আপোনালোকে কিভাৱে মতামত দিব মন্তব্য কৰিব এই যি বিশ্লেষণৰ অন্ত পেলাব লাগিব মোদী আৰু জিনপিঙৰ যি বৈঠক এই বৈঠকৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট কেৱল খবৰেই নহয় খবৰৰ আঁৰৰ খবৰৰ বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট সমান্তৰালকৈ আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰি মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি দেশ বিশ্ব আৰু ৰাজ্যৰ বাবাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট শুভৰাত্ৰি